বুন্দিয়া বাই ধুনীয়া লাগছে দেখোন এইখান ধুনীয়া লাগছে পুলিটা আছে বাপরে বাপ বুন্দিয়া বাই এবাৰ পূজাত কিন্তু আমি পুরা শপিং করিম দে ও ও দামি দামি বস্তু লম কি ধুনীয়া লাগাবো এই জুটাকে এই আইনিয়া কৰা লাগছে হ্যাঁ 12টা বাজি রাহি ভা আন্না নাল দে কি হল মোবাইলত কাপ চাই আছা বন পোৱা নাই আৰু হেৰি পূজা আইছে আপুনি গম পাওয়া নাই নেকি হ্যাঁ পূজা আহিল বুলি তহঁতৰ কি হল উৎপাতে ইমান আন্দা কথা যে কৈ আছে মাছ মাংস কণী একোৱে নাই দেখোন ঘৰত সেইকাৰণে আমি পাকঘৰত কুমুৱাই পাত দিছো হা আমাৰ কুকুৰা চৰম হয় কি হলে ৰাতিপুৱা ধন কুমুৱা উঠে দে এতিয়া একো নাই ডিমা চিমা পাচিনে নাই এইবিলাকে হেৰি ডিমা পাৰা নাই ডিমা পাৰা হে গ'ল আৰু গধূলি বজাৰৰ পৰা কালি না পৰহি কিমান মনা ভৰ্তি কৰি বস্তু লৈ আহিছিল কি কলি এইবিলাক সব হে গ'লে এইবিলাক দেচোন দা বজাৰ পৰা লৈ আহিছোন অঁ দুটাই খাহে নে পেলে হে দে মই ধৰিবই নোৱাৰো দে মান অশান্তি বাপা হাৰে দে দে দা তোন হয় তহঁতক আৰু পূজা আহিলি কাপোৰ লাগে কিবা লাগে পইচা গাছত লাগে হাম পাইছা সেইবিলাক কিনবা নালাগে আগৰ কাপোৰ এদিয়ে যাবি এই পইচা যেতিয়া দিবাই লাগব এতিয়া আগে গুণ দিয়া বাই চাও চাও কাপোৰ চাও কাপোৰ চাও এইযোৰ ভাল লাগছি ও গুণ্ডিয়া বাই হ্যাঁ এইযোৰ কিন্তু মই ল'ম দেই নালগে নালগে মই ল'ম বঢ়িয়াকে মিলব মোক ই তোক মিলব ইদাই লাগে সিদাই লাগে মাছ মাংস নহলে ভাতে খাব নোৱাৰে প্ৰত্যেকটো ৰোজতে সিহঁতক মাছ মাংস লাগব এতিয়া কুলিব দোকানৰ পৰা এক প্লেট ব্ৰইলাৰৰ কণী লৈ আহিছোঁ নাখালিহে মই নাগাৰা বজাম পিঠিত সদায় কণী লাগে সিহঁতক কণী খাই খাই কেইটাবা সিহঁতে ব্ৰইলাৰৰ চানাই জন্ম দিবই আজিলৈকে এটা চলি চানা জন্ম দিবা নোৱাৰিলা চলি মানুহ মোক দেখা নাপালোঁ কেৱল কণী লাগে সিহঁতক এটা মান বিধান কৰিলেও মোৰ মনটো ভাল লাগিল হয় আজিলৈকে এটা বিধানৰ মুখ দেখা নাপালোঁ ১৭০ টকা দি আনছিল খেদা লাই বাপা হাৰে এটা কণী বাচিছে এইটো খাব লাগে দেখা আহিলা এইখান মাৰি নচলি বিয়া দিগদাৰ কৰে ইফালে তিৰি গিটাই দিছি ইফালে ছাগলীয়ে দিছি ইমান জ্বালা হৈছি বাপা হাৰে কোনোৱে আৰু দহ নেদেই মোক ছাগলী আৰু ভা খালা মোৰ জ্বালানি গুচি ইমান জ্বালা পাইছো বাপা হাৰে কোনদিনা মোৰ ঠিক নাই এই জ্বালা ধৰি এই ভালকৈ চাবা কলম ঘৰত পিয়া পচা পিয়া পচা বাছ লৈ আছে কোনোবাই বস্তু ভাঙব আমাৰ ধৰি বস্তু ভাঙব আৰু মই কথা শুনি থাকিব লাগে কেৱল কাজিয়া
ফুলকিটা হে মোৰ কি হব।